Hey aspirant, এই ভিডিওটোত মই মঙ্গলদৈ কলেজত কি সাবজেক্ট আছে লগতে মেজৰৰ সিট ক্যাপাসিটি কিমান হয় আৰু এক্সট্ৰা কি কোর্স আছে হোস্টেল আছে নে নাই এনেকুৱা সৰু সৰু কথাতে ডিসকাস কৰিম সো লেটস স্টার্ট দা ভিডিও এতে আৰ্টছত গ্ৰেজুৱেচনৰ কাৰণে সাবজেক্ট আছে এৰবিক এছামিজ ইকনমিক্স এডুকেশ্যন ইংলিশ জিওগ্ৰাফি হিষ্ট্ৰী ম্যাথছ ফিলসফি পলিটিক্যাল সায়েন্স সংস্কৃত ষ্টেটিষ্টিক্স বড়ো আৰু বেংগলী সায়েন্সত আছে বটানী কেমিষ্ট্ৰি জুলজি জিওগ্ৰাফি ম্যাথছ ফিজিক্স ষ্টেটিষ্টিক্স ইকনমিক্স আৰু কম্পিউটাৰ সায়েন্স তো এটা সিট ক্যাপাসিটি খিনি শুনি লোৱা এৰবিকত আছে মেজৰত 30 এছামিছত 100 ইকনমিক্স আৰু এডুকেশ্যন এই দুটাত 70 কৰি আছে ইংলিশ জিওগ্ৰাফি হিষ্ট্ৰী এই তিনিটাতে আছে 60 কৰি ম্যাথছত আছে 10 ফিলসফিত 60 পলিটিক্যাল সায়েন্সত 70 সংস্কৃতত 40 ষ্টেটিষ্টিক্সত আছে 10 আৰু বড়ো আৰু বেংগলী এই দুটা সাবজেক্টত তোমালোকে মেজৰ ল'ব নোৱাৰা বাকি মাইনৰত বড়োত আছে 100 আৰু বেংগলীত আছে 5 এতিয়া সায়েন্সৰ সাবজেক্টখিনিৰ সিট ক্যাপাসিটি শুনি লোৱা বটানী কেমিষ্ট্ৰি আৰু জুলজি এইকেটাত 60 কৰি সিট আছে জিওগ্ৰাফিত মাত্ৰ 10 আছে বাকি ম্যাথছ ফিজিক্স এই দুটাটো 60 কৰি আছে ষ্টেটিষ্টিক্সত আছে 50 ইকনমিক্সত 20 আৰু কম্পিউটাৰ সায়েন্সত তোমালোকে মেজৰ ল'ব নোৱাৰা মাইনৰত আছে 80 ইয়াৰ লগতে তোমালোকৰ ইয়াতে কিছুমান এক্সট্ৰা কোৰ্স আছে বিসিএ আছে তাত 80 সিট আছে মেডিকেল ল্যাব এণ্ড মলিকুলাৰ ডায়াগনষ্টিক টেকনলজি ইয়াতে 60 আছে ফুড প্ৰসেসিং টেকনলজি ইয়াতে সিট আছে 50 এই তিনিটা হৈছে সেলফ ফাইনান্স তো ফিস কিমানকে যাব হেখিনি কৈ দিও বিসিএত পাৰ সেমিস্টাৰ খৰচ পৰিব 10000 মেডিকেল ল্যাব এণ্ড মলিকুলাৰ ডায়াগনষ্টিক টেকনলজি ইয়াতে পাৰ সেমিস্টাৰ খৰচ যাব 8000 ফুড প্ৰসেসিং টেকনলজি ইয়াতেও তোমালোকৰ সেম 8000 কৈ খৰচ হ'ব এটা বহুতে মোক সুধা হোস্টেল আছে নে নাই তো ইয়াতে গাৰ্লছ হোস্টেল আছে সো যিবিলাকে মঙ্গলদৈ কলেজত পঢ়িম বুলি ভাবি আছা তোমালোকক মোৰ ফালৰ পৰা বেষ্ট অফ লাক থাকিল আৰু তোমাৰ মনৰ পছন্দৰ সাবজেক্টটো ইয়াতে আছে নে নাই চাই লবা আৰু ভিডিওটো ইনফৰমেটিভ টাইপ লাগে যদি তেনেহলে প্লিজ লাইক শেয়াৰ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবা ডাউট থাকিলে কমেন্ট সেকশনত জনাবা এণ্ড থ্যাঙ্কস ফৰ ওয়াচিং